নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ মই ৰশ্মিতা গোস্বামী ৰাজ্যত পুনৰ জেহাদীৰ আতংক এবাৰ মৰিগাঁওত বাংলাদেশী জেহাদীৰ বিচৰণ ভাৰতৰ ভোটাৰ তালিকাত বাংলাদেশৰ মৈমন সিং জিলাৰ মণ্ডল ইছলাম লাহৰি ঘাটৰ ভোট কেন্দ্ৰত ভোট দি যোৱা মণ্ডল ইছলাম জালত পৰিছে মৰিগাঁও আৰক্ষী মণ্ডল ইছলামক জেৰাৰ পিছত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য বাংলাদেশৰ আনচাৰুল বাংলা টীম চমুকৈ এবিটিৰ সৈতে জড়িত মণ্ডল ইছলাম আই এছ আই এছৰ ভাৰত উপ মহাদেশ গোটৰ সৈতেও জড়িত ধৃত মণ্ডল ইছলামৰ পৰা জব্দ বাংলাদেশৰ পাছপোৰ্ট মণ্ডল ইছলামৰ পাছপোৰ্টত থকা জন্মৰ তাৰিখ স্বাধীনতাৰো আগৰ পাছপোৰ্টৰ উল্লেখ থকা মতে 1943 চনতে জন্ম মণ্ডল ইছলামৰ কিন্তু মৰিগাঁও আৰক্ষীয়ে জনোৱা মতে দেখা নাই বছৰীয়া যেন লগা নাই লোকজনক ইফালে অসমত পৰিয়াল থকা বুলি জনাইছে ধৃত মণ্ডল ইছলামে জেহাদী মণ্ডল ইছলামে আগৰতলাৰ পি চি পিৰে প্ৰৱেশ কৰিছিল ভাৰতত মৰিগাঁও লাহৰি ঘাটৰ দক্ষিণ চেনিমাৰীত মৰিগাঁও আৰক্ষীৰ অভিযান মণ্ডল ইছলামৰ সৈতে আটক কৰা হৈছে এটি 13 বছৰ শিশু দুইজনৰ ঘৰ বাংলাদেশৰ মৈমন সিং জিলাৰ কাদুংখালী গাঁৱত নূৰ ইছলামৰ ছদ্মনাম লৈ অসমৰ লাহৰি ঘাট সমষ্টিৰ ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্ত কৰিছিল পূৰ্বতে হৈ যোৱা নিৰ্বাচনসমূহত অসমলৈ আহি ভোট দিছিল মণ্ডল ইছলামে বহুদিনৰ পৰা জেহাদী মণ্ডল ইছলাম অসমত থকাৰ সন্দেহ কৰা হৈছে লাহৰিঘাট সমষ্টিৰ দক্ষিণ চিনিমাৰী প্ৰাথমিক বিদ্যালয় ভোট কেন্দ্ৰত ভোটদান কৰা তথ্য ইতিমধ্যে আৰক্ষী তদন্তত পোহৰলৈ আহিছে এই কথা ইয়াৰ উপৰিও পাছপোৰ্ট আৰু ভোটাৰ তালিকাত উল্লেখ থকা বয়সৰ কোনোধৰণৰ মিল নাই জেহাদীজনৰ গুৱাহাটীত উপস্থিত আলফা নেতৃত্ব বিমানবন্দৰৰ আলফা নেতৃত্বক আদৰণি বিমানবন্দৰৰ পৰা ৰেলী কৰি কলাক্ষেত্ৰলৈ অনা হ'ব দলটোক কলাক্ষেত্ৰত আয়োজন কৰা হৈছে সম্বৰ্ধনা সভাৰ ইতিমধ্যে আলোচনাপন্থী আলফাৰ শতাধিক কেডাৰ উপস্থিত হৈছে কলাক্ষেত্ৰত আলফা কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ মাজত সম্পাদন হোৱা শান্তি চুক্তিৰ অংশ হিচাপে প্ৰদান কৰা পেকেজত ৰূপায়ণ হ'ব কেইবাটাও প্ৰকল্প এই প্ৰকল্পসমূহৰ ভিতৰত আছে শিক্ষা শিতানত গুৱাহাটীত আই আই এমৰ অধীনত বিদ্যালয় স্থাপন হোৱাৰ সিদ্ধান্ত চুক্তি অনুসৰি অসমত স্কুল অৱ প্লেনিং আৰ্কিটেকচাৰ প্ৰতিষ্ঠান স্থাপনৰ সিদ্ধান্ত আই আই এছ ই আৰৰ অধীনত স্কুল অৱ প্লেনিং এণ্ড আৰ্কিটেকচাৰ মহাবিদ্যালয় স্থাপন চৰাইদেউ জিলাৰ চুকাফাৰ নামত বিশ্ববিদ্যালয় স্থাপন শাৰীৰিক বিজ্ঞান জীৱন আৰু সমাজ বিজ্ঞান সম্পৰ্কীয় বিদ্যালয় স্থাপন বান সমস্যাক লৈ আলফা চৰকাৰৰ মাজত গ্ৰহণ কৰা হৈছে কেতবোৰ সিদ্ধান্ত বান খহনীয়া ৰাষ্ট্ৰীয় সমস্যা হিচাপে অগ্ৰাধিকাৰ দিয়া হ'ব বহুকেইখন নৈৰ গৰা খহনীয়া ৰোধৰ বাবে নিৰ্মাণ কৰা হ'ব খহনীয়া প্ৰতিৰোধী বান্ধ অসমৰ ভূখণ্ডীয় অখণ্ডতা বজাই ৰখাৰ সিদ্ধান্ত লোৱা হৈছে চুক্তিত অসমৰ সীমা সমস্যা দুয়োখন চৰকাৰৰ সহযোগিতাত সমাধানৰ সিদ্ধান্ত লোৱা হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সিদ্ধান্তসমূহ মানি চলাৰ সিদ্ধান্ত শান্তি চুক্তিত পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছক লৈও কেইবাটাও সিদ্ধান্ত লোৱা হৈছে শান্তি চুক্তিত গুলীয়াজানৰ পৰা মাজুলীলৈ পাইপ লাইন স্থাপন কৰাৰ সিদ্ধান্ত লোৱা হৈছে নাৰায়ণপুৰৰ পৰা বান্দৰ দেৱালৈ পাইপ লাইন বিস্তাৰ কৰাৰ সিদ্ধান্ত লোৱা হৈছে অৰুণাচল প্ৰদেশৰ নাহৰলগুণলৈ পাইপ লাইন সংযোগ কামাখ্যা ৰেলৱে ষ্টেচনত বিশ্বমানৰ ষ্টেচন ভৱন নিৰ্মাণ হ'ব চালোনা পৰাৰ কুমটাইলৈ স্থাপন কৰা হ'ব নতুন ৰেল লাইন তেজপুৰৰ পৰা শিলঘাটলৈ হ'ব নতুন ৰেল লাইন শৰাইঘাট দৰঙত দ্বৈত ৰেল লাইন স্থাপন কৰা হ'ব কামাখ্যা ষ্টেচনত নতুনকৈ তৃতীয়টো লাইন স্থাপন কৰা হ'ব কুশিয়াৰা নদীৰ বিভিন্ন প্ৰান্তত খহনীয়া বিৰোধী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বাহাৰীৰ পৰা বাঘবৰলৈ খহনীয়া প্ৰতিৰোধী ব্যৱস্থা গ্ৰহণ গৰুফেলা নদীৰ বিভিন্ন প্ৰান্তত খহনীয়া প্ৰতিৰোধী ব্যৱস্থা মাজুলীক ব্ৰহ্মপুত্ৰৰ বান্ধ খহনীয়াৰ পৰা ৰক্ষা কৰাৰ সিদ্ধান্ত আলোচনাৰ পৰিপন্থী নহয় আলফা স্বাধীন দিল্লীত ত্ৰিপাক্ষিক শান্তি চুক্তিৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই বন্দী হৈ আলোচনা কৰিলে এনেকুৱা হয় বুলি মন্তব্য কৰিছে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষগৰাকীয়ে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে মোদীময় অযোধ্যা বিমানবন্দৰ ৰেল ষ্টেচনকে ধৰি 15,000 কোটি টকাৰ প্ৰকল্প মুকলি প্ৰধানমন্ত্ৰীয়ে 22 জানুৱাৰীত অযোধ্যাত ভিৰ পৰিহাৰ কৰিবলৈ আহ্বান অযোধ্যাত অভিলাষী প্ৰকল্প মুকলি কৰি উজ্জ্বলা আঁচনিৰ হিতাধিকাৰীৰ ঘৰত প্ৰধানমন্ত্ৰী মোদী উজ্জ্বলা আঁচনিৰ হিতাধিকাৰীৰ ঘৰত চাহ খোৱাৰ লগতে মত বিনিময় কৰিলে প্ৰধানমন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীগৰাকীক আপ্যায়ন কৰিবলৈ পাই উৎফুল্লিত হৈ পৰিল উজ্জ্বলা আঁচনিৰ হিতাধিকাৰী বাবৰি মছজিদ ৰাম জনমভূমি ভূমি বিবাদ গোচৰৰ বিবাদীয়ে মূল ফুল দলিয়ালে প্ৰধানমন্ত্ৰীৰ গাড়ী লৈ শনিবাৰে প্ৰধানমন্ত্ৰী মোদীৰ কনভয়ত ফুল দলিয়াই অযোধ্যালৈ স্বাগতম জনায় বাবৰি মছজিদ ৰাম জনমভূমি ভূমিৰ অন্যত বিবাদী আছিল ইকবাল আনচাৰী আজি 31 ডিচেম্বৰ আজি 2023 বৰ্ষৰ অন্তিমটো দিন মাহ বাগৰি অৱশেষত বছৰটো বিদায়খনত উপনীত হৈছে আজি হ'ব পোৱা নোপোৱাৰ হিচাপ আৰু হ'ব নতুনক আদৰাৰ পৰিকল্পনা এটা নতুন সংকল্পৰ বাবে আজিৰে পৰা সাজু হ'ব বিশ্ববাসী 31 ডিচেম্বৰৰ দিনটো সমগ্ৰ বিশ্বতে জাক জমকতাৰে পালন কৰা হয় বছৰটোৰ শেষৰ দিনটো উলহ মালহেৰে পালন কৰিবলৈ সাজু হৈছে ৰাজ্যবাসীও 2023 বৰ্ষক বিদায় দি নতুন বছৰক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী নৱবৰ্ষ উদযাপনৰ বাবে মহানগৰ আৰক্ষীয়ে বান্ধি দিছে কঠোৰ নিৰ্দেশনা 31 ডিচেম্বৰত সষ্টম হৈ থাকিব আৰক্ষী সুৰাপান কৰি গাড়ী চলালে জৰিমনাৰ লগতে গ্ৰেপ্তাৰ হ'ব পাৰে আপুনি ভংগ কৰিব নোৱাৰিব যান বাহন আইন সময়ত বন্ধ কৰিব লাগিব বাৰ ৰেষ্টুৰাঁ
31 ডিসেম্বৰৰ পূৰ্বে গুৱাহাটী মহানগৰীৰ সৌদিকে সুলিল পৰিবহণ বিভাগৰ পানী নহৰকা তালাচী অভিযান অভিযানৰ সময়তে কেমেৰাত বন্দী হল কেইজনমান সুৰাপায়ী চালকৰ আমোদজনক দৃশ্য আৰক্ষীৰ লগতে সেনা বিষয়াও হাৰি নগল এই অভিযানত পৰিবহণ বিভাগে চলোৱা অভিযানত ব্ৰেড এনালাইজাৰৰ পৰীক্ষাত ফেইল কৰিলে খোদ খাকী পোছাকধাৰীয়ে অভিযানৰ নেতৃত্ব দিয়া পৰিবহণ বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যক মাত লগাবলৈ গৈ ব্ৰেড এনালাইজাৰ পৰীক্ষাত অৱতীৰ্ণ হৈ ফেইল কৰিলে খাকী পোছাকধাৰী সূৰ্যদাস দ্ৰুতগতিৰ ফলত ৰাজ্য বৃদ্ধি পাইছে পথ দুৰ্ঘটনা চলিত বৰ্ষত 152,281টা দ্ৰুতগতিৰ গোচৰ বিগত বৰ্ষত দ্ৰুতগতিৰ গোচৰ আছিল 58,860টা বিগত বৰ্ষত 65% পথ দুৰ্ঘটনাৰ কাৰণ দ্ৰুতগতি 2022ত 34% দ্ৰুতগতিৰ গোচৰ চাওঁতে চাওঁতে আকৌ এটা বছৰে বিদায় মাগিলে আমাৰ মাজৰ পৰা কেইটামান মুহূৰ্ত আছে মাথো বাকী নতুন বছৰলৈ পুৱা নোপোৱা সুখ দুখৰ মাজেৰে পাৰ হ'ল পুৰণি বছৰটি আজি বছৰটোৰ শেষ দিন বিষাদ আঁতৰাই আনন্দ মনেৰে পুৰণি বিদায় দি নতুনক আদৰিবলৈ সাজু হৈছে সকলো গহপুৰৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ ঢুলুকা গুৰি পাৰ ঘাটত শ শ বনভোজ দলৰ আগমন নৃত্য গীতৰ মাজেৰে আনন্দ কৰি মাছে মঙহে সাজ খাইছে সকলোৱে মুঠতে বনভোজস্থলীসমূহত ৰাইজৰ পাৰ ভঙা উৎসাহ দেখিবলৈ পোৱা গৈছে অসম আহিলেও ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছে বিশিষ্ট সাহিত্যিক ইমৰাণ শ্বাহে যোৱা বছৰটোত বহুতো পালো বহুতো হেৰুৱালো সকলো বিচাৰ কৰি আমি আগন্তুক বছৰৰ বাবে নিজকে প্ৰস্তুত কৰিব লাগিব যাতে ভৱিষ্যতৰ অসম বা অসমীয়া জাতি সমাজখনক সঠিকভাৱে আগুৱাই লৈ যাব পাৰি চৰকাৰী কাৰ্যালয়ত মহিলা কৰ্মচাৰীক নিৰ্যাতন উচ্চপদস্থ বিষয়াৰ কাহিলীপাৰা প্ৰাথমিক শিক্ষা সঞ্চালকৰ কাৰ্যালয়ত নিৰ্যাতনৰ অভিযোগ এগৰাকী নৱনিযুক্ত কৰ্মচাৰীৰ উপসঞ্চালক আমিৰ হুছেইনে সহকৰ্মীগৰাকীক নিজৰ কোঠাত যৌন নিৰ্যাতনৰ অভিযোগ উঠিছে চাৰিদিনৰ ৰহস্যৰ মাজত মহানগৰীৰ দিদিক্ষা হত্যাকাণ্ড আৰক্ষীৰ তদন্তত পোহৰলৈ বহু বিস্ফোৰক তথ্য পিতৃ কইনাৰ মাজত সংঘাত হোৱাৰ সন্দেহ প্ৰাথমিক তদন্তত বিস্ফোৰক তথ্য লাভ কৰিছে আৰক্ষীয়ে বনজিতে নিজে ৱালত মূৰ খুলিবাৰ সন্দেহ কৰিছে আৰক্ষীয়ে কন্যাক আক্ৰমণৰ পাছত আত্মঘাতী সিদ্ধান্তৰ সন্দেহ অনুসন্ধানত বনজিত আছে বিপান কৰা তথ্য হত্য উদ্ঘাটনৰ বাবে ফৰেনচিক ৰিপৰ্টলৈ অপেক্ষা আৰক্ষীৰ উল্লেখযোগ্য যে বুধবাৰে পুৱাৰ ভাগতে মৃত্যু হৈছিল দিদিক্ষা দাসৰ বনজিৎ দাসক মূৰ্খ অৱস্থাত উদ্ধাৰ হৈছিল যদিও চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছিল ঘটনাৰ দিনা বনজিতৰ ঘৰলৈ আহিছিল তিনি ব্যক্তি কিন্তু কোনো এজন ব্যক্তিয়ে ঘৰৰ ভিতৰত প্ৰৱেশ কৰিব পৰা নাছিল ঘৰৰ মূল দুৱাৰ বন্ধ কৰি ৰাখিছিল বনজিৎ দাসে কৰিমগঞ্জত আটক দুই বাংলাদেশী মহিলা দুগৰাকী ঢাকাৰ আছিয়া বেগম আৰু খাদিজা আখতাৰ দুই মহিলা অবৈধভাৱে প্ৰৱেশ কৰিছিল ভাৰতত বদৰপুৰ ৰেল ষ্টেচনত আটক দুয়োকে বৰ্তমান সোধা পোছা চলাই আছে আৰক্ষীয়ে বাক্সাৰ কালপানীতে তিনি ছাত্ৰী একেলগে বিহপান কৰাৰ পিছত মৃত্যু তৃতীয়গৰাকী ছাত্ৰীৰ চিকিৎসাধীন অৱস্থাত মৃত্যু হয় গুৱাহাটীৰ আয়ুচন্দ্ৰা হস্পিটেলত শনিবাৰে মৃত্যু হয় জোনবাৰীৰ ছাবিদ আলীৰ কন্যা ছাফিয়া পাৰভিনৰ চিকিৎসাধীন অৱস্থাত আন এগৰাকী ছাত্ৰীৰ মৃত্যু হোৱা ঘটনাক লৈ তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে কালপানী অঞ্চলত 9 ডিচেম্বৰত বাক্সাৰ কালপানী প্ৰগতি জাতীয় বিদ্যালয়ৰ তিনি ছাত্ৰী টিউচনলৈ আহি একেলগে কৰিছিল বিহপান 13 ডিচেম্বৰত খাগৰাবাৰীৰ মীনা ৰবি দাস আৰু 24 ডিচেম্বৰত সোণবাৰীৰ নাছিমা পাৰভিনৰ মৃত্যু হৈছিল ইফালে বাঁহবাৰী আৰক্ষী আটক কৰি জেললৈ প্ৰেৰণ কৰিছে ছাত্ৰী কীটনাশক বিক্ৰী কৰা বীজ ভাণ্ডাৰৰ স্বত্বাধিকাৰী মিয়া চান্দ আলীক বছৰৰ শেষৰ দিনটোত পুৰণি বছৰটোক বিদায় দিয়াৰ বাবে শ শ বনভোজ খোৱা দলে ভিৰ কৰিছেহি ত্ৰিবেণী সংগম ভৈৰৱকুণ্ডত ভৈৰৱকুণ্ডৰ নৈশগৈ ক্ষোভাত মোহিত হৈ এপাক নাচিলে সকলোৱে বিভিন্ন প্ৰান্তৰ পৰা আহি বনভোজ খাইছে সকলোৱে বিৰাচীপুৰত অব্যাহত আছে চোৰাং গৰুৰ ৰমৰমীয়া বেহা আৰক্ষীয়ে তহলি থকা অৱস্থাত খেদি খেদি আটক কৰে বলেৰ' পিকআপ ভেনসহ ছটাকৈ চোৰাং গৰু মাছপাৰাৰ পৰা চাপৰ অভিমুখে নি আছিল চোৰাং গৰুকেইটা আৰক্ষীক দেখি পলায়ন কৰে সৰবৰাহকাৰীয়ে গীটাৰ বজাই গান গাই চৰ্চালৈ আহিছে মেঘালয়ৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী কনৰাড চাংমা ছচিয়েল মিডিয়াত শ্বেয়াৰ হোৱা এটা ভিডিঅ'ই চৰ্চা লাভ কৰিছে নেটিজেনৰ মাজত য'ত মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাই গীটাৰ বজাই আইৰণ মেডেনৰ ৱেষ্টেড ৰিচাৰ্চ গীতটো গোৱা দেখা গৈছে ৰংজুলিৰ কাণকাটাত বন বিভাগৰ অভিযান চাৰি ঘণ্টা ধৰি চলা অভিযানত উদ্ধাৰ কৰা হৈছে এডাল দুষ্প্ৰাপ্য কেকোষা বন বিভাগৰ জালত পৰিছে এটা সৰবৰাহকাৰী তৃতীয় লোকজন হৈছে আনোৱাৰ আলী দীৰ্ঘদিনৰ পৰা চলাই আহিছে কেকোষাপৰ চোৰাং বেহা লোকসভা নিৰ্বাচনৰ পূৰ্বে ঢেকিয়াজুলিৰ মন্ত্ৰী অশোক সিংহালৰ তৎপৰতা ঢেকিয়াজুলিত অনুষ্ঠিত পঞ্চায়ত সমাৱেশত অংশ লৈ ইণ্ডিয়া এলায়েন্সক সমালোচনা গাঁৱে ভূঞে কংগ্ৰেছৰ পতাকা কোটো নাই বুলি কটাক্ষ মন্ত্ৰী অশোক সিংহালৰ নৱবৰ্ষৰ প্ৰাকখনত পৰিবহণ বিভাগৰ উদ্যোগত সজাগতামূলক অনুষ্ঠান পথ সুৰক্ষা সন্দৰ্ভত জনতাক সজাগ কৰিবৰ বাবে আয়োজন কৰা হৈছে সজাগতা অনুষ্ঠান দিছপুৰ জনতা ভৱনৰ খেলপথাৰত আয়োজন কৰা হৈছে সজাগতা অনুষ্ঠান উপস্থিত থাকে পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য চৰাইদেউ মৈদাম ক্ষেত্ৰত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে চৰাইদেউ মহোৎসৱৰ আয়োজন 5, 6, আৰু 7 জানুৱাৰীত অনুষ্ঠিত হ'ব চৰাইদেউ মহোৎসৱ 2024 ইতিমধ্যে উদযাপন সমিতিয়ে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে চৰাইদেউ মহোৎসৱৰ বনকৰ্মী খেদি পঠোৱাৰ পিছতো কাজিৰঙাৰ এটা গঁড়ৰ সন্ত্ৰাস বাৰে বাৰে প্ৰৱেশ কৰিছে কাজিৰঙাৰ দাঁতিকাষৰীয়া মোহপাৰা গাঁৱত
বিগত কেইবাদিনো ধৰি গৰ্তৰ সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে গাঁওখনত গাঁওখনৰ গৰ্তৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে গাঁওবাসী ভূটানৰ কমলাৰে ভৰিছে বাক্সা জিলা বাক্সাৰ ভিন্ন প্ৰান্তৰ বজাৰত উপলব্ধ হৈছে ভূটানৰ পৰা ৰপ্তানি কৰা কমলা প্ৰতি বছৰে অসমৰ বিভিন্ন প্ৰান্তৰ বজাৰলৈ আহে সুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ কমলা বাক্সাৰ বৰমা মুছলপুৰ বজাৰতো উভৈনদী হৈছে ভূটানৰ কমলা বাক্সাৰ বজাৰত এতিয়া ভূটানৰ কমলা ক্ৰয় কৰিবলৈ গ্ৰাহকেও হেতা উপৰা লগাইছে অসমৰ লগতে ভাৰতৰ ভিন্ন প্ৰান্তৰ লগতে বাংলাদেশ আৰু অন্য বহু দেশলৈ পূৰ্বৰ পৰা ৰপ্তানি হৈ আহিছে ভূটানৰ এই কমলা টেঙা আন্তঃৰাষ্ট্ৰীয় বজাৰত ভূটানৰ কমলাৰ আছে সুকীয়া স্থান কাৰ্বি আংলং জিলাৰ খেল মহাৰণত অভিভাৱক মন্ত্ৰী যোগেন মোহন কাৰ্বি আংলঙৰ 72,000 যুৱক যুৱতী ছাত্ৰ ছাত্ৰীয়ে খেল মহাৰণত অংশগ্ৰহণ কৰিছে চলিত মাহৰ 27ৰ পৰা 30 ডিচেম্বৰলৈ অনুষ্ঠিত হৈছে এই খেল মহাৰণ ডুডুমাৰ বিশাকুবি চাহ বাগিচা নাহৰপুটুকীৰ বিচৰণ নাহৰপুটুকীৰ মুক্ত বিচৰণৰ দৃশ্য আবদ্ধ হৈছে কেমেৰাত চাহ বাগিচাখনত কাম কৰা শ্ৰমিকসকলৰ মাজত এক প্ৰকাৰ আতংকৰ পৰিৱেশ সৃষ্টি হৈছে কিছুদিনৰ পূৰ্বে এগৰাকী মহিলাক আক্ৰমণ কৰিছে নাহৰপুটুকীয়ে জুৰিয়াৰ লেটেৰি খুঁটিৰ মাটি বেদখল একাংশ লোকৰ লেটেৰি খুঁটিৰ চলা অবাধ বেদখলে খুঁটিটোৰ অস্তিত্ব নাইকিয়া কৰিছে গুৱাহাটী খুঁটিৰ মাজে মাজে বান্ধ দি অসংখ্য পুখুৰী খন্দাৰ ফলত মৃত্যুমুখত পৰিছে লেটেৰি খুঁটি লেটেৰি খুঁটি মাটি বেদখল কৰিছে একাংশ সন্দেহজনক লোকে ঘৰ দুৱাৰ সাজি বসবাস কৰি থকা দেখা গৈছে খুঁটিটোত সম্প্ৰতি লেটেৰিৰ ভূমিত এক্সকেভেটৰে অবৈধ বিচাৰি বান্ধি বেদখলৰ চেষ্টা একাংশ বেদখলকাৰী পুৱাই বোকাখাটৰ ডিফলু পথাৰত গঁড়ৰ মুক্ত বিচৰণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা এটা প্ৰকাণ্ড গঁড়ে বিচৰণ কৰে খেতিপথাৰত পৰৱৰ্তী সময়ত বন বিভাগৰ লোকে জলাঞ্চলৰ পৰা বনাঞ্চললৈ খেতি পঠিয়ায় গঁড়টো ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল
কাজিৰঙাৰ হাতীপথাৰ বনভোজস্থলীত বনভোজকাৰী দলৰ ভিৰ বছৰটোৰ শেষত পৰিয়াল তথা বন্ধু বান্ধৱীৰ সৈতে এসাঁজ খাইছে সকলোৱে সৌন্দৰ্যৰে ভৰপূৰ হাতীপথাৰ বনভোজস্থলীলৈ আহিছে অসংখ্য উচ্চমুখৰ পৰিৱেশতে বিৰাজ কৰিছে কাজিৰঙাৰ কাৰ্বি আংলং সীমান্তৱৰ্তী হাতীপথাৰ বনভোজস্থলী কাৰ্বি পাহাৰৰ নামনিৰ মনোমোহা পৰিৱেশৰ মাজত লগে ভাগে এসাঁজ খাই উৎসাহ উদ্দীপনাবোৰ প্ৰাণৱন্ত কৰাৰ প্ৰয়াস সকলোৰে ক্ষুদ্ৰ অযোধ্যাৰ পৰা আহি চামগুৰি পালেহি ৰাম মন্দিৰৰ পবিত্ৰ প্ৰসাদযুক্ত অক্ষত কলহ নতুন বছৰত 1 জানুৱাৰীৰ পৰা 15 জানুৱাৰীলৈ চামগুৰিৰ ৰাইজৰ প্ৰতিঘৰত এই অক্ষত কলহৰ প্ৰসাদ বিতৰণ কৰা হ'ব চামগুৰি আউনীআটী সত্ৰ নামঘৰত ৰখা হৈছে ৰাম মন্দিৰৰ অক্ষত কলহ পুৰণি বিদায় দি নতুনক আদৰাৰ প্ৰস্তুতিৰে বজাৰ ভিৰ বাঢ়িছে গ্ৰাহকৰ বছৰৰ অন্তিম দিনা লগে ভাগে এসাঁজ খোৱাৰ বাবে গুৱাহাটী বজাৰ ভিৰ ক্ৰেতা বিক্ৰেতাৰ গুৱাহাটীৰ এখন অন্যতম বজাৰ নাৰেঙ্গী কলংপাৰ বজাৰত পুৱাৰ ভাগৰ পৰা গ্ৰাহকৰ ভিৰ বাট নোপোৱা অৱস্থা দেওবাৰে তেজপুৰ বিশ্ববিদ্যালয়ৰ অভিৱৰ্তনত অংশলৈ দেশৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙক আদৰি শিক্ষামন্ত্ৰী ডঃ ৰণোজ বেগুৱে ইফালে তেজপুৰ গাৰৱান পট্টিৰ 141 নং বুথত দলীয় নেতা কৰ্মীৰ সৈতে মন কী বাত শুনিলে শিক্ষামন্ত্ৰীয়ে কেন্দ্ৰৰ ৰাজ্যৰ আফাল মাজত স্বাক্ষৰিত শান্তি চুক্তিক লৈ প্ৰতিক্ৰিয়া মৰাণৰ বিধায়ক চক্ৰধৰ গগৈৰ এই শান্তি চুক্তিক লৈ কিছু নেতাই ৰাজনীতিকৰণ কৰাৰ পোষকতা পৰেশ বৰুৱাকো শান্তিৰ আলোচনালৈ আহিবলৈ আহ্বান জনালে চক্ৰধৰ গগৈয়ে সমাগত নতুন বছৰ উদযাপনৰ নামত যাতে পথ দুৰ্ঘটনা নহয় তাৰ বাবে সষ্টম হৈছে জিলা পৰিবহণ বিভাগ কামৰূপ জিলা পৰিবহণ বিভাগে মহানগৰীৰ ৰাজপথে পথে দিনে নিশাই একাকাৰ কৰি গৈছে সজাগতাৰ বাবে প্ৰদৰ্শন কৰিছে বাটৰ নাট মহানগৰী খানাপাৰাস্থিত সুৰক্ষা প্ৰকল্পৰ সভাঘৰত বিশেষ গ্ৰন্থ উন্মোচনী সভা বিশিষ্ট সমালোচক দীননাথ লয়িং আৰু ঢোলৰ ওজা প্ৰমোদ দিৱানিয়াৰৰ দুখনকৈ গ্ৰন্থ উন্মোচন 2খন গ্ৰন্থ প্ৰকাশ কৰি উলিয়াইছে স্পন্দন প্ৰকাশন ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ পাৰ্শ্বৱৰ্তী এলেকাসমূহত বনভোজ দলৰ ভিৰ চন্দ্ৰপুৰৰ বনভোজস্থলীসমূহত বনভোজ দলৰ ভিৰ কৰিছে চন্দ্ৰপুৰৰ তপোবন হাতীশিলা খামবেংৰা বিলৰ পাৰ আদি অঞ্চলত বনভোজ দলৰ সমাগম ঘটিছে ৰাজ্যবাসীক নতুন বছৰ শুভেচ্ছা অসম গণ পৰিষদ দলৰ সভাপতি তথা মন্ত্ৰী অতুল বৰাৰ 2024 চনটোত অগ্ৰপথ দলটোক অধিক শক্তিশালী কৰাৰ লক্ষ্য বছৰৰ আৰম্ভণিৰ পৰা আমি দল শক্তিশালী কৰাৰ কাম আৰম্ভ কৰিম এই মন্তব্য অতুল বৰাৰ কাজিৰঙা বুঢ়াপাৰা বনাঞ্চলিক কাৰ্যালয়ত ৰাইজৰ তীব্ৰ প্ৰতিবাদ বন্য জন্তু মানুহৰ সংঘাত উদ্ধাৰ বন বিভাগৰ বিৰুদ্ধে ব্যৰ্থতাৰ অভিযোগ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদ হাতী আৰু বনৰীয়া মহে সৃষ্টি কৰিলে আতংক প্ৰাদেশিকৰণ হ'ল বিটিআৰৰ দহখনকৈ মহাবিদ্যালয় বিটিআৰ চৰকাৰ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰলৈ ধন্যবাদ জ্ঞাপন বিটিআৰৰ 10খনকৈ মহাবিদ্যালয়ৰ অধ্যক্ষ আৰু কৰ্মচাৰী ধুবুৰী বালাজানৰ বিলাসী বাহনৰ চোৰাং গৰু জব্দ বালাজান আৰক্ষী বিলাসী বাহনখনৰ পৰা উদ্ধাৰ 6টাকৈ চোৰাং গৰু বালাজান আৰক্ষীয়ে খেদি মধু ফুলমাৰী প্ৰথম খণ্ড গাঁৱত আটক কৰিছে বাহনখন এন্ধাৰৰ সুযোগ লৈ গাড়ী এৰি পলায়ন কৰে গৰু সৰবৰাহকাৰীয়ে গোপন খবৰ ভিত্তিত বালাজান আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া সীমা ছেত্ৰীৰ নেতৃত্বত চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে চলিছিল অভিযান দীৰ্ঘদিনৰ পৰা অঞ্চলটোৰে বাংলাদেশলৈ এটা চক্ৰৰে সৰবৰাহ কৰি আহিছে চোৰাং গৰু জ্যোতি চিত্ৰপনত হেঁপাহ হয় এনাজৰী নামৰ অসমীয়া নতুন চলচ্চিত্ৰৰ শুভমুক্তি বীৰৰাজ সিনে প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মাণ হৈছে হেঁপাহৰ এনাজৰী নামৰ ছবিখন ৰাজ্যৰ 52টাকৈ ছবিগৃহত মুক্তি লাভ কৰিছে ছবিখনে কামৰূপত ভূমাফিয়াৰ দপদপনী জিয়াৰুল হক ইবি আলী ৰমিজ উদ্দিন নামৰ 3জন লোকে হেৰণীয়া গুণ্ডা বাহিনী লৈ হজৰত হুছেইনৰ মাটি দখল কৰাৰ চেষ্টা কৰিছে ভূমাফিয়াৰ গুণ্ডাগিৰিত চৰম নিৰাপত্তাহীনতাত ভুগিছে পৰিয়ালটো পুনৰ বহিৰাজ্যৰ ৰহস্যজনক মৃত্যু অসমৰ যুৱকৰ গুজৰাটত ৰহস্যজনকভাৱে মৃত্যু বাক্সাৰ পুৰীবিলৰ সুজান বৰ্মনৰ কামৰ সন্ধানত গুজৰাটলৈ গৈছিল যুৱকজন দুৰ্বৃত্তৰ যুৱকজনক হত্যা কৰাৰ অভিযোগ মৰিয়নীৰ চৌকতা চাহ বাগিচাত শ্ৰমিকৰ উত্তাল প্ৰতিবাদ প্ৰাপ্য দৰমহা নোপোৱাৰ বাবে প্ৰতিবাদ শ্ৰমিকসকলৰ জালিংগা টি কোম্পানী আৰু চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰতিবাদকাৰী অৱশেষত নিজৰ ভুল উপলব্ধি কৰিলে ৰৰুৱা চুতীয়াকাৰী হাবুঙীয়া গাঁৱৰ নামঘৰৰ ৰাইজে নামঘৰ বিষয়ববীয়া আবেগৰ বশৱৰ্তী হৈ লোৱা সিদ্ধান্তৰ বাবে বিচাৰিলে ক্ষমা অনিতা বেগু শইকীয়া নামৰ মহিলাগৰাকীৰ মৃত্যুৰ সময়ত সৎকাৰৰ বাবে উপস্থিত নাছিল গাঁও ইয়াৰ পিছতে নিজৰ ভুল উপলব্ধি কৰি ক্ষমা বিচাৰিবলৈ বাধ্য হ'ল নামঘৰ বিষয়ববীয়াসকলে মহিলাগৰাকীৰ স্বামী নামঘৰ কাম কাজত প্ৰায় অনুপস্থিত থকাৰ অভিযোগ তুলি নামঘৰৰ বিষয়ববীয়াই মহিলাগৰাকীৰ মৃতদেহ সৎকাৰ নকৰাৰ সিদ্ধান্ত লৈছিল গাঁওবাসী নহাৰ ফলত পৰিয়ালৰ লোকে বহু পলমকৈহে সৎকাৰ কৰিছিল মৃতদেহ গাঁওবাসীৰ এই কাণ্ডত ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ পথ সুৰক্ষাৰ বাবে কাৰ্বি আংলং জিলা প্ৰশাসন আৰু জিলা পৰিবহণ বিভাগে গ্ৰহণ কৰিছে বিভিন্ন সজাগতামূলক কাৰ্যসূচী পথৰ দাঁতিত বাহন পাৰ্কিঙৰ নিষেধাজ্ঞা আৰু 144 ধাৰা জাৰি কৰাৰ উপৰিও হেলমেট পৰিধান নকৰা বাইক আৰু ভিৰ সুৰাপান কৰি বাহন চলোৱা চালকৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ লোৱা হৈছে অল্পশান্তি চুক্তি অনুসৰি অসমলৈ 1.5 লাখ কোটি টকাৰ প্ৰকল্পৰ অনুমোদন কেন্দ্ৰ ৰেলপথ ৰাজপথ উদ্যোগ আন্তঃগাঁথনি কৰিব বিনিয়োগ 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ ইংগিত অমিত শ্বাহৰ ভূটানত নিৰ্দিষ্ট ন আলফাৰ পৰিয়ালক চৰকাৰে দিব সংস্থাপন দিল্লীত শান্তি চুক্তিৰ পিছতে ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰেশ বৰুৱাৰেও চুক্তিৰ পদক্ষেপ ল'ব চৰকাৰে
দিল্লীর আলফা নেতা শকধর চৌধুরীর মন্তব্য ভগবানের পিছতে সরকারক স্থান দিলে শকধর চৌধুরী শান্তি চুক্তি স্বাক্ষর পিছতে সরকারের কৃতজ্ঞতা শকধর চৌধুরী বকুল সিংরা সালনীতে নিশা ভয়ঙ্কর পথ দুর্ঘটনা দুখন বাইকর মুখামুখি সংঘর্ষ দুর্ঘটনা থিতাতে মৃত্যু দুই বাইক আরোহীর মৃত লোক দুজন রূপজ্যোতি বড়ো আর বাসুদেব রাভা মার্ঘেটাত পুয়ায় দুর্ঘটনা এজনের মৃত্যু দুর্ঘটনা থিতাতে মৃত্যু হল এগারী মহিলার তীব্রবেগী বলেরো বাহনে খুন্দিয়ালে সাইকেল আরোহীক মৃত মহিলাগীর নাম হয়েছে বন্তি সিং তিনিচুকীয়ার ফিলবাড়ীত বাঘর সন্ত্রাস ফুট গধূলিতে বাঘে আক্রমণ করলে মহিলা কামরপর ঘরলে উভতি যাওতে বাঘর আক্রমণ ফিলবাড়ীর চাহ বাগিচা দুর্ঘটনা আহত মহিলাগী ফিলবাড়ী হেমবাড়ী লাইনের রুক্মিণী পান্তু পুৱতি নিশা কলিয়াবৰত ভয়ঙ্কর অগ্নিকাণ্ড কলিয়াবৰ তিনিআলিত এখন হোটেলত ভয়ঙ্কর অগ্নিকাণ্ড সিলিন্ডার বিস্ফোরণের ফলত ভয়ঙ্কর অগ্নিকাণ্ড জুই ডালিহান শিখাত জ্বলি সারখার হলে হোটেল জুইতে যা গল লক্ষাধিক টাকার সা সামগ্রী ঘাইপথত দুরাত্ম বিজেপির বিধায়ক ধর্মেশ্বর কোঁৱৰৰ কথমী প্রাণরক্ষা আপর রাজ্যিক যুটীয়া সম্পাদকর বিধায়ক ধর্মেশ্বর কোঁৱৰৰ দেহরক্ষীর দ্বারা ভাবুকি প্রদান করার অভিযোগ আপর রাজ্যিক যুটীয়া সম্পাদক অম্লান জ্যোতি হাতীবরার ইতিমধ্যে নারায়ণপুর থানায় এজাহার দাখিল করেছে অম্লান জ্যোতি হাতীবরায় কেন্দ্রীয় সরকার সহ আলফা শান্তি চুক্তির পিছতে নলবাড়ীতে প্রতিক্রিয়া সোধো ছাত্র সন্থার মুখ্য উপদেষ্টা সমুজ্জ্বল কুমার ভট্টাচার্যর রাজ্যখন হিংসা বর্জিত পরিবেশের সৃষ্টি হব লাগিব বলে অভিযোগ করে আলফা সরকার শান্তি চুক্তিক লো সন্তুষ্ট নহয় একাংশ আলফার নির্দিষ্ট পরিয়াল শান্তি চুক্তি নির্দিষ্ট হয়ে থাকা আলফা সকলের সঠিক তথ্য প্রদান সন্ধান উলিয়ার বিষয় স্পষ্ট করে উল্লেখ নোহা বলে প্রতিক্রিয়া বিনু শইকীয়ার নিজ ভগ্নী অঞ্জু শইকীয়া ওরফে ডালিমী দত্ত আলফা যোগদান করেছিল 32 বছর আগে 2013-14 সনের অঞ্জু শইকীয়া নির্দিষ্ট হয়ে আছে বলে আক্ষেপ প্রকাশ করেছে পেট্রোলিয়াম আর প্রাকৃতিক গ্যাসক লো কেবাটাও সিদ্ধান্ত লওয়া হয়েছে চুক্তি দুলিয়াজানের মাজুলীলৈ পাইপলাইন স্থাপন করার সিদ্ধান্ত লওয়া হয়েছে এই চুক্তি গুৱাহাটীৰ পৰা ভূটানৰ চান্দ্ৰুপ জংখাৰলৈ পাইপলাইন স্থাপন শিলচৰৰ পৰা জিৰিবাম হৈ মণিপুৰৰ ইম্ফললৈ পাইপলাইন স্থাপন বাইহাটৰ পৰা পানীখাটিলৈ স্থাপন কৰা হ'ব পাইপলাইন আলফাৰ শান্তি চুক্তিয়ে সমষ্টি পুনৰ নিৰ্ধাৰণক প্ৰদান কৰিলে স্থায়িত্ব বৰ্তমানৰ পদ্ধতিৰে পৰৱৰ্তী সমান হ'ব সমষ্টি পুনৰ নিৰ্ধাৰণ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক্ৰমে পুনৰীক্ষণ হ'ব এন আৰ চিৰ শান্তি চুক্তিৰ এমাহৰ ভিতৰত অংগ ভংগ কৰিব সশস্ত্ৰ সংগঠন আলফা আলফাৰ কেডাৰে স্থাপন কৰা সকলো শিবিৰ খালী কৰিব এম অ' এছ স্বাক্ষৰ কৰাৰ পিছত অস্ত্ৰ ৰখাটো অবৈধ গণ্য কৰা হ'ব আলফা কেডাৰৰ তালিকা প্ৰদান কৰিব বিশেষ শাখাৰ ডি জিকে কেডাৰসকলৰ নাম তন্নতন্নকৈ পৰীক্ষা কৰিব পৰীক্ষণ সমিতিয়ে পৰীক্ষা নকৰা কেডাৰে নাপাব পুনৰ্বাসনৰ সুবিধা পুনৰীক্ষণ কমিটিৰ পিছতে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিব ব্যৱস্থা চুক্তি অনুসৰি কেডাৰসকলক প্ৰদান কৰিব এককালীন সাহায্য অৰ্থনৈতিক স্বাৱলম্বিতাৰ বাবে আঁচনিৰ জৰিয়তে প্ৰদান কৰা হ'ব ধন আলফা সরকার শান্তি চুক্তি সন্দর্ভত গৌরব গগৈ প্রতিক্রিয়া আলফার লগত কেন্দ্রীয় সরকার চুক্তি নোহা নাই আলফার একটা ভাগর লগত চুক্তি হয়েছে যদি চুক্তি করা নাই শক্তিশালী হয়ে গই আছে বলে মন্তব্য গৌরব গগৈ পরেশ বড়ুয়ার নেতৃত্বত এতিয়াও মিয়ানমারত থাকা একটা শক্তিয়ে কাম করে আছে পরেশ বড়ুয়াকো আলোচনালয় আনিলে সম্পূর্ণ হব শান্তি চুক্তি আনহাতে শান্তি চুক্তির পিছত আলোচনাপন্থী আলফা গোটর সদস্যক ধন্যবাদ গৌরব গগৈ আলফা সরকার চুক্তির পিছতে শিবসাগর জেলার 144 ঝড়াঝারি শান্তি শৃঙ্খলা বিঘ্নিত হওয়ার আশঙ্কায় 144 ঝড়াঝারি নাগালেন্ড সীমান্ত নৈশ সান্ধ্য আইন প্রবর্তন একাংশক জংঘলত রাখি এই চুক্তি অর্থহীন কেবল 5,000 কোটি টাকা পায় ক্ষান্ত হলে নহব আলফা সরকার শান্তি চুক্তির স্বাগত প্রতিক্রিয়া পরস্পরের জ্যেষ্ঠ ভাতৃ বিমল বরুয়ার এই চুক্তির ফলত বহুতর ব্যক্তিগত মুনাফা স্বার্থ সিদ্ধি হব বলে আক্ষেপ প্রকাশ করেছে সরকার সাহস থাকলে বিদেশত গিয়ে হলে পরস্পরের আলোচনা করা বলে আহ্বান জ্যেষ্ঠ ভাতৃ 2023 চনত সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে গৃহীত কৰা নিৰ্দেশনা তথা সিদ্ধান্তৰ অনুশীলনৰ বাবে শীঘ্ৰেই কেন্দ্ৰীয় নিৰ্বাচন আয়োগৰ পৰামৰ্শ বিবেচনা কৰিব কেন্দ্ৰীয় চৰকাৰে এই নিৰ্দেশনাসমূহৰ ভিতৰত আছে জনসংখ্যাৰ বৃদ্ধিৰ হাৰ জনসংখ্যাৰ ঘনত্ব অঞ্চল আৰু সম্প্ৰদায়ৰ ঐতিহাসিকতাৰে নীতি ভৌগোলিক ধাৰাবাহিকতা ভৌতিক বৈশিষ্ট্য যোগাযোগৰ সুবিধা আৰু জনসাধাৰণৰ সুবিধা আদি এৰিয়া আৰু ৰাজ্য বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহযোগত অনুষ্ঠিত হৈছে আন্তঃবিদ্যালয় তৰ্ক প্ৰতিযোগিতা মহানগৰীৰ প্ৰায় 8খন উচ্চ মাধ্যমিক বিদ্যালয়ৰ 16গৰাকী ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে এই তৰ্ক প্ৰতিযোগিতাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ভয়ংকৰ ঘটনা পৰ্যটক কঢ়িওৱা বাহনলৈ চোঁচাললৈ ইতি কৰে কাজিৰঙাৰ কহৰা বনাঞ্চলৰ ভৈচা মাৰি দিয়ে ঘটনা আলফা শান্তি চুক্তিৰ পিছতে নলবাৰীত নিৰ্দিষ্ট হৈ থকা আলফা নেতা নীলু চক্ৰৱৰ্তীৰ পৰিয়ালৰ প্ৰতিক্ৰিয়া 2003 চনত চলা অল ক্লিয়াৰ অপাৰেশ্যনৰ পৰা নিৰ্দেশ হৈ আছে আলফা নেতাগৰাকী জামুগুৰিহাটৰ মৰিহুটি 1নং বাটমাৰী গাঁৱত অগ্নিকাণ্ড আজহাদ হুছেইন নামৰ ব্যক্তিজনৰ খেৰৰ মাজত জুবিতৰ অগ্নিসংযোগ ব্ৰহ্মগাঁও প্ৰাথমিক বিদ্যালয়ৰ খেলপথাৰ প্ৰাংগণত বন্ধু বিদ্যালয় উৎসৱ পালন কৰা হয় 3খন বিদ্যালয়ৰ সহযোগত বন্ধু বিদ্যালয়ৰ উৎসৱ টি পালন কৰা সভাখনৰ আধৰে নবীল প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক শান্তনু বৰ্তমান আৰু ইয়াৰ লগতে সমূহ লুট সংবাদৰ বাবে বিদায় লোৱাৰ নমস্কাৰ